নমস্কাৰ আছামিজ লাৰ্ণিং হাব চেনেলটিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোত মই ৰাষ্ট্ৰীয় একতা দিৱসৰ ওপৰত এখনি ৰচনা লৈ আহিছোঁ। গতিকে আপোনালোক সকলোৱে ভিডিঅ'টো শেষলৈকে চাব আৰু যদি ভাল পায় প্লিজ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তেন্তে হওকচোন আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। ৰাষ্ট্ৰীয় একতা দিৱস, যাক ৰাষ্ট্ৰীয় ঐক্য দিৱস বুলিও কোৱা হয়, ভাৰতত প্ৰতি বছৰে 31 অক্টোবৰত ৰাষ্ট্ৰীয় একতা দিৱস উদযাপন কৰা হয়। ভাৰতৰ স্বাধীনতা আন্দোলনৰ এক গুৰুত্বপূৰ্ণ ব্যক্তিত্ব হিচাপে পৰিগণিত হোৱা আৰু ভাৰতৰ প্ৰথম উপ প্ৰধানমন্ত্ৰী আৰু গৃহ পৰিক্ৰমাৰ মন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰা চৰ্দাৰ বল্লভভাই পেটেলৰ জন্ম জয়ন্তীৰ স্মৃতিত 1947 চনত দেশখনে ব্ৰিটিছ ঔপনিৱেশিক শাসনৰ পৰা স্বাধীনতা লাভ কৰাৰ পিছত ৰাজকীয় ৰাষ্ট্ৰসমূহক এক ঐক্যবদ্ধ আৰু স্বাধীন ভাৰতত একত্ৰিত কৰাত তেওঁ গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিল। জাতিটোক একত্ৰিত কৰাৰ ক্ষেত্ৰত চৰ্দাৰ বল্লভভাই পেটেলৰ অৱদানক সন্মান জনাই 2014 চনত ভাৰত চৰকাৰে ৰাষ্ট্ৰীয় ঐক্য দিৱস উদ্বোধন কৰিছিল। এই একতা দিৱস উদযাপনৰ মূল উদ্দেশ্য হৈছে ভাৰতৰ ঐক্য আৰু অখণ্ডতাক প্ৰসাৰিত আৰু ৰক্ষা কৰা। সেই দিনটোত দেশজুৰি বিভিন্ন অনুষ্ঠান আৰু কাৰ্যসূচীৰ আয়োজন কৰা হয়, য'ত পেৰেড, দেশপ্ৰেমমূলক গীত, ভাষণ আদিৰ লগতে জাতীয় ঐক্যৰ গুৰুত্বৰ বিষয়ে সজাগতা বৃদ্ধিৰ লগতে চৰ্দাৰ বল্লভভাই পেটেলক শ্ৰদ্ধাঞ্জলি জনোৱা হয়। ৰাষ্ট্ৰীয় ঐক্য দিৱসৰ অন্যতম উল্লেখযোগ্য প্ৰতীক হৈছে সংহতিৰ মূৰ্তি ষ্টেচু অফ ইউনিটি, যিটো বিশ্বৰ সৰ্বোচ্চ প্ৰতিমূৰ্তি আৰু চৰ্দাৰ বল্লভভাই পেটেলৰ প্ৰতি উৎসৰ্গিত। ভাৰতৰ গুজৰাট ৰাজ্যত থিয় হৈ ই দেশৰ ঐক্য আৰু বৈচিত্ৰ্যৰ প্ৰতীক হিচাপে কাম কৰে। ৰাষ্ট্ৰীয় একতা দিৱসত এক শক্তিশালী আৰু সমৃদ্ধিশালী জাতি গঢ়াৰ বাবে আমি সকলোৱে একেলগে কাম কৰি ঐক্য আৰু অখণ্ডতাৰ নীতি ৰক্ষা কৰাৰ ক্ষেত্ৰত দায়বদ্ধ হ'ব লাগে। আজিৰ ভিডিঅ'টো ইমানেই আছিল। যদি ভিডিঅ'টো চাই ভাল পালে প্লিজ এটা লাইক কৰিব। আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক পুনৰ লগ পাই আছোঁ। ধন্যবাদ।